নমস্কার বন্ধুসকল, ওয়েলকাম টু ইউটিউব চেনেল। বন্ধুসকল, হাই ছেকেণ্ডেৰী ৰিজাল্ট আপোনালোকৰ আত্মতে এইচ এছৰ ৰিজাল্টৰ অপেক্ষাত যিসকল আছে তেওঁলোকক মই ফিক্সড ডেটৰ ভিডিঅ'ৰ জৰিয়তে জনাই দিম। বন্ধুসকল, তেওঁলোকক কোনো টেনশ্যন কৰিলে তেওঁ সোমবাৰ দিনা তেওঁলোকৰ ৰিজাল্টসমূহ দিয়া হ'ব। বন্ধুসকল, সোমবাৰ দিনা ৰাতিপুৱা 10 বজাৰ লগে লগে ৰিজাল্টটো পাব আৰু কিমানটো ৱেবছাইটৰ পৰা ৰিজাল্টটো পাব। আৰু আপোনালোকৰ কিমান ল'ৰা ছোৱালী আপোনালোকে এইবাৰ পৰীক্ষাটো দিছিল, যোৱা বছৰতকৈ এইবাৰ ল'ৰা ছোৱালী বেছি, বহুত ল'ৰা ছোৱালী বেছি পৰীক্ষাটো দিছিল দিছিল। বন্ধুসকল, আৰু আপোনালোকৰ ৰিজাল্টসমূহ আপোনালোকৰ আৰু কিমান সাধাৰণতে পাৰ্চেণ্ট ল'ৰা ছোৱালী ফেইল কৰিছে, কিমান পাৰ্চেণ্ট ল'ৰা ছোৱালী পাছ কৰিছে, ঘৰ কিমান ল'ৰা ছোৱালী পাছ কৰিছে, ঘৰত কিমান ল'ৰা ছোৱালী সাধাৰণতে ফেইল কৰিছে। আৰু আপোনাৰ ৰিজাল্টটো সাধাৰণতে সোমবাৰ দিনা আপোনাৰ 29 মে' তাৰিখ সোমবাৰ দিনা সাধাৰণতে মাজত মাথোঁ এদিন আছে ৰবিবাৰ দিনা। আৰু ৰবিবাৰ দিনা কোনো ৰিজাল্ট নিদিয়ে, 29 তাৰিখে আপোনালোকৰ ৰিজাল্টটো এইচ এছৰ ফাইনেল ৰিজাল্টটো দিয়া হ'ব। তাৰ আগতে মই এটা অনুৰোধ জনাই দিম, যিসকলে মোৰ চেনেলটো এতিয়া তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিয়ক, ভিডিঅ'টো লাইক কৰি দিয়ক। অসম চৰকাৰ সৰু ডাঙৰ সকলো চাকৰি খবৰ পাই থাকিব, আৰু এইচ এছৰ পৰীক্ষাৰ ৰিজাল্ট, এইচ এছৰ সকলো আপডেট পাই থাকিব, আৰু মেট্ৰিক পৰীক্ষাৰ সকলো আপডেট পাই থাকিব। এডুকেশ্যন চেনেল হয় সকলো ধৰণৰ আপডেট পাই থাকিব মোৰ চেনেলৰ পৰা। বন্ধুসকল, আপোনালোকক 1 টকাও চোৱা নাই, কেৱল চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ। বন্ধুসকল, এইচ এছৰ পৰীক্ষাৰ, হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট, আৰ্টছ, ছায়েন্স, কমাৰ্চ সকলো 3টা বিভাগ মিলি ৰিজাল্টসমূহ সাধাৰণতে অহাকালি সাধাৰণতে অহাকালি নিদিয়ে। বন্ধুসকল, তাৰ পিছদিনাতে বহুতে কৈছে অহাকালি ৰিজাল্টটো দিয়ে, অহাকালি হৈছে ৰবিবাৰ, আৰু সোমবাৰ দিনা ৰিজাল্টটো দিয়া হ'ব। ৰাতিপুৱাই সাধাৰণতে ৰাতিপুৱাই ৰিজাল্টটো আপোনালোকে সাধাৰণতে চাব পাৰিব, ৰাতিপুৱাই আপোনাৰ 10 বজাৰ লগে লগে ৰিজাল্টটো চাব পাৰিব। এইচ এছৰ পৰীক্ষাৰ ৰিজাল্ট, আৰ্টছ, কমাৰ্চ, ছায়েন্স আৰু সকলোতকৈ বেছি পৰীক্ষাত কেণ্ডিডেট হৈছে আৰ্টছৰ, আৰু সকলোতকৈ পৰীক্ষাৰ সাধাৰণতে ল'ৰা বা ছোৱালী কোনটো ল'ৰা ছোৱালী বেছি দিছে, ছোৱালীয়ে বেছিকৈ পৰীক্ষাটো দিছে, কেণ্ডিডেট ছোৱালী বেছি আৰু ল'ৰা কম, আৰু সকলোতকৈ বেছি পৰীক্ষা দিয়া আৰ্টছৰ পৰা পৰীক্ষা দিছে, তাৰপিছত ছায়েন্সৰ পৰা, তাৰপিছত কমাৰ্চৰ পৰা। আৰু ইয়াতে সাধাৰণতে পৰীক্ষাৰ সাধাৰণতে কিমান পাৰ্চেণ্ট ল'ৰা ছোৱালী পাছ কৰিছে, কিমান ল'ৰা ছোৱালী এইবোৰ আগতীয়াকৈ ওলাব নাই, আৰু 10 নম্বৰ লৈ সাধাৰণতে থাকিব নাই, ষ্টান বুলি কোৱা হয়, সেই ষ্টান 10 নম্বৰ লৈ থাকিব নাই। ফুল ডিটেইলছ গম পাই যাব এইটোৰ পিছত, আৰু কিমান ল'ৰা ছোৱালী পাছ কৰিছে, কিমান কি কৰিছে, আপোনালোকে ধৈৰ্য সহকাৰে চাব। আৰু আপোনালোকৰ সোমবাৰ দিনা 29 মে' তাৰিখে ৰিজাল্টটো পাই যাব, ৰাতিপুৱা 10 বজাৰ লগে লগে ৰিজাল্টটো পাই যাব। ইমানখিনি ক'ব লাগিছিল ভিডিঅ'টোত। ভিডিঅ' ভাল পাই লাগে, লাইক এটা কৰি দিব, চেনেলটো নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা ধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু কি কি ৱেবছাইটৰ পৰা ৰিজাল্টটো চাব পাৰিব আপোনালোকক জনাই দিম এইটো ভিডিঅ'ৰ পিছত। সকলো আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ।